ভিজা পাছপোৰ্ট নোহোৱাকৈ আজি এটা ইণ্টাৰনেশ্যনেল ট্ৰিপ কৰিম বাই ৰোড গুৱাহাটীৰ পৰা মাত্ৰ 2.5 ঘণ্টা দূৰত্বত। হাই ফ্ৰেণ্ডছ, আজি আমি ভূটানৰ সাউথ ইষ্টাৰ্ণ পাৰ্টত থকা সামদ্ৰুপ জংখাৰলৈ যাম। গুৱাহাটীৰ পৰা ডিষ্টেঞ্চ প্ৰায় 98 কিলোমিটাৰ হ'ব। ৰাতিপুৱা 8:30 বজাত ঘৰৰ পৰা ওলাইছোঁ। এতিয়া আমি খানাপাৰা পাইছোঁ। অলপ পিছত আমি শৰাইঘাটৰ ব্ৰিজ পালোঁ। এতিয়া চাংচাৰি পাম। চাংচাৰি পাৰ হৈ ৰঙিয়া আৰু ৰঙিয়া পাৰ হৈ আমি তামোলপুৰ পাম। আৰু তামোলপুৰত এখন আমি ৰেষ্টুৰেণ্টত সোমালোঁ। ইয়াতে আপোনালোকে একাপ চাহো খাই ল'ব পাৰে। মই অলপ আপোনালোকক ৰেষ্টুৰেণ্টখন দেখুৱাই দিছোঁ। এইখন গুৱাহাটীৰ পৰা আহিলে ৰাইট ছাইডে পাব। ইয়াতে আপোনালোকে ভেজ নন ভেজ দুইটাই পাব। মেনুখনো আপোনালোকক এবাৰ দেখুৱাই দিছোঁ। মই ইয়াতে ভেজ ৰোল আৰু পনীৰ পৰাঠা লৈছিলোঁ আৰু একাপ চাহ। বস্তুখিনি ভাল আছিলে, ফ্ৰেছ আৰু টেষ্টিও আছিলে। আপোনালোকে ইফালে আহিলে এইখনত সোমাবও পাৰে। আৰু সামদ্ৰুপ জংখাৰত আহিলে বেছি ভাল সময়খিনি হৈছে উইণ্টাৰ ছিজন। গৰমৰ দিনত সিমান ভাল নাপাব, উইণ্টাৰ ছিজনত বেছি ভাল লাগিব। এতিয়া তামোলপুৰৰ পৰা প্ৰায় আধা ঘণ্টা লাগিব ভূটান বৰ্ডাৰ পাবলৈ। আৰু এয়া আমি ইণ্ডিয়া ভূটান বৰ্ডাৰ পালোঁ। ইয়াতে আমি এই অফিচত আমি অৰিজিনেল ভোটাৰ ID আৰু যদি সৰু ল'ৰা ছোৱালী আহিছে তেতিয়াহ'লে অৰিজিনেল বাৰ্থ চাৰ্টিফিকেট ইয়াতে জমা দিব লাগিব। আপোনালোকে যদি নিজৰ গাড়ী লৈ আহিছে তেতিয়াহ'লে RC খন দিব লাগিব আৰু লগতে ড্ৰাইভাৰ আনিলে ড্ৰাইভাৰৰো অৰিজিনেল ভোটাৰ ID ইয়াতে ছাবমিট কৰিব লাগিব। ইয়াতে আৰু অৰিজিনেল ডকুমেণ্টখিনি জমা দিয়াৰ পিছত আপোনালোকক এনেকুৱা এখন কাৰ্ড দিব আৰু পিছফালে ইয়াতে ইনফৰমেশ্যনখিনি থাকে, আপোনালোকে এবাৰ পঢ়ি চাব। আৰু এইখন কাৰ্ড ঘূৰি আহোঁতে ইয়াতেই জমা দিব লাগিব আৰু তেতিয়া আপোনালোকক অৰিজিনেল ডকুমেণ্টছখিনি দি দিব। লগতে এখন কাগজত কেইজন পাৰ্চন গৈছে সেয়াও লিখা থাকে। এয়া দেখিছে। এতিয়া আহক ভিতৰলৈ যাওঁ ভূটানৰ। আধাৰ কাৰ্ড, পেন কাৰ্ড তেওঁলোকে একচেপ্ট নকৰে আৰু আপোনালোকে তেতিয়াহ'লে ঘূৰি যাব লাগিব। এইখন দি আপোনালোকে দিনটোৰ কাৰণে ভূটানৰ প্ৰায় 4 কিলোমিটাৰ ভিতৰলৈ যাব পাৰিব আৰু তাতকৈ বেছি গ'লে আপোনালোকৰ ভূটান পুলিচে আকৌ ঘূৰাই পঠিয়ায়। ঘূৰি অহা সময় আবেলি 4টা বজাত। টাইমটো কেতিয়াবা সলনিও হ'ব পাৰে। অফিচত ডকুমেণ্ট যেতিয়া জমা দিয়ে তেতিয়া এবাৰ সুধি ল'ব ঘূৰি অহা টাইমিংটো তেওঁলোকৰ পৰা। আৰু নিৰ্ধাৰিত সময়তকৈ বেছি দেৰি থাকিলে পাৰ ডে 1400 টকা ফাইন লয়। এইখিনি কথা আপোনালোকে অফিচতে এবাৰ সুধি ল'ব, কাৰণ কেতিয়াবা নিয়ম চেঞ্জো হৈ যায়। ভূটান সোমায়ে এটা শান্ত পৰিৱেশ পাব আৰু ৰাস্তা ঘাট ইমান পৰিষ্কাৰ, ক'তো জাবৰ জোথৰ দেখা নাপায়। ইমান নিট এণ্ড ক্লিন হয় আৰু ইয়াৰে বিল্ডিংবিলাক আৰ্কিটেকচাৰ কি ধুনীয়া, চায়ে ভাল লাগে। আৰু অলপ দূৰ গৈয়ে এখন নদী দেখিলোঁ। নদীত বেছি পানীও নাছিল, পানী শুকাই গৈছে, গতিকে আপোনালোকক সেইকাৰণে নেদেখুৱালোঁ।
এতিয়া আমি সামদ্ৰুপ জংকাৰত থকা মনেষ্ট্ৰীলৈ আহিছোঁ। এইখন ইয়াৰে এন্ট্ৰি গেট হয়। গাড়ী আপোনালোকে ভিতৰতে পাৰ্ক কৰিব পাৰিব। আৰু ইমান নিট এণ্ড ক্লিন, পৰিৱেশটো একেবাৰে শান্ত হয়। আৰু ইয়াতে দুখনমান পিকচাৰো মই ক্লিক কৰিলোঁ, বহুত ধুনীয়া হয়। এতিয়া বলক ইয়াৰ ভিতৰলৈ সোমাই যাওঁ। আৰু এইফালেদি আমি ভিতৰলৈ যাব লাগিব। ভিতৰত এন্ট্ৰি কৰিয়ে দেখিছে কি ধুনীয়া, বেৰখনত কি ধুনীয়াকৈ পেইণ্টিং কৰা আছে আৰু ওপৰৰ ফালেও কৰা আছে। আপোনালোকক এবাৰ গোটেইখিনি দেখুৱাই দিছোঁ। সঁচাই তেওঁলোকৰ আৰ্টবিলাক ইমান ধুনীয়া হয়। ইয়াতে বুদ্ধিষ্ট মংকবিলাকৰ ৰুম আৰু তেওঁলোকৰ অফিচো আছে। ইয়াতে এটা বুদ্ধিষ্ট মনেষ্ট্ৰীও আছে। তেওঁলোকে ভিতৰত ফটো ল'ব নিদিয়ে, চ' সেইকাৰণে আমি লোৱা নাই। বাহিৰৰ পৰা আপোনালোকক দেখুৱাই দিছোঁ। এয়া দেখিছে চাৰিওফালে ইমান গ্ৰীনেৰী। ভাবিলোঁ দুখনমান পিকচাৰো ক্লিক কৰি লওঁ। এতিয়া টাচি গেছে লজ কাম ৰেষ্টুৰেণ্টলৈ আহিছিলোঁ লাঞ্চ কৰিবলৈ, কিন্তু ইয়াতে ৰিপেয়াৰিঙৰ কাম কৰি থকাৰ বাবে আমাৰ ইয়াতে লাঞ্চ কৰা নহ'ল। এতিয়া বলক মাৰ্কেট এৰিয়ালৈ যাওঁ। আৰু এইখিনিয়ে সামদ্ৰুপ জংখাৰৰ মাৰ্কেট এৰিয়া হয়। আপোনালোকে কিবা শ্বপিং কৰিব লাগিলে এইখিনিতে কৰিব লাগিব। ইয়াতে ইণ্ডিয়ান ৰুপিজো চলে, কিন্তু অনলাইন পে'মেণ্ট নহ'ব, গতিকে কেছ হাতত লৈ আহিব। আৰু ইয়াতে পেট্ৰলৰ দাম ইণ্ডিয়াতকৈ কম হয়, গতিকে গাড়ী আনিলে পেট্ৰলো ভৰাই লৈ যাব পাৰে। ইয়াতে কেইবাখনো ৰেষ্টুৰেণ্ট আছে। আমি এখনত সোমালোঁ আৰু ইয়াতে এই ৰেষ্টুৰেণ্টখনত আমি মেনু কি খাম সেয়া লিখি পিনে দিব লাগে, গতিকে আমি লিখি আছোঁ। যিকোনো ঠাইত গ'লে তাৰে লোকেল কুজিনো ট্ৰাই কৰিব লাগে। সেইকাৰণে আমি ইয়াতে থুপকা আৰু ইমাদাচ্চিও দিছোঁ। সেয়া ইমাদাচ্চি ভূটানৰ নেশ্যনেল ডিছ হয় আৰু ইয়াৰো ৰেচিপি মই ভূটানৰ পৰা আহি আপোনালোকৰ লগত শ্বেয়াৰ কৰিছিলোঁৱে। লিংক ডেছক্ৰিপশ্যন বক্সত দি দিম, আপোনালোকে তাত গৈ ৰেচিপিটো চাব পাৰিব। এইখন ৰেষ্টুৰেণ্টত লাঞ্চ কৰি আমাৰ অলপো ভাল লগা নাছিল, সেইকাৰণে আপোনালোককো ইয়াৰে নাম ৰিকমেণ্ড নকৰিলোঁ। ইয়াতে আৰু কেইবাখনো ৰেষ্টুৰেণ্ট আছে, আপোনালোকে তাতে যাব পাৰে। এই মাৰ্কেট এৰিয়াতে এটা বুদ্ধিষ্ট টেম্পল আছে মণিডুংকাৰ। বলকচোন এতিয়া তালৈ যাওঁ এবাৰ।
আৰু ইয়াতে আহি দুজনীমান সৰু মৰম লগা ভূটানী ছোৱালী লগ পালোঁ আৰু তেওঁলোকেও মোৰ লগত ফটো উঠিলে। এতিয়া বলক আপোনালোকক নেক্সট টুৰিষ্ট প্লেচটোলৈ লৈ যাওঁ। এয়া একজেক্ট কি ভালকৈ গম পোৱা নাই, কিছুমানে স্তূপা বুলিও কৈছে। বলকচোন ভিতৰলৈ যাওঁ। আৰু ইয়াতে অলপ ওখ ঠাইত হয় আৰু বহুত ধুনীয়া হয় পৰিৱেশটো। দুখনমান পিকচাৰো ইয়াতে ক্লিক কৰিব পাৰে। এইখিনি ঘূৰোঁতে বেছি সময় নালাগে, এইটো বৰ বেছি 10 মিনিটত আপোনালোকৰ হৈ যাব। এইখিনিতে আমাৰ সামদ্ৰুপ জংকাৰৰ ট্ৰিপটো শেষ হ'ল। পুনৰ গুৱাহাটীলৈ ঘূৰি যাম বলক। আৰু মোৰ ভিডিঅ'টো চাই যদি ভাল লাগিছে তেনেহ'লে প্লিজ ৰেচিপিজ এণ্ড লিভিঙত চেনেলত যদি এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক শ্বেয়াৰ আৰু লগতে কমেণ্টত জনাবলৈ নাপাহৰিব কেনেকুৱা পালে। তেনেহ'লে আজিলৈ আহোঁ, বাই বাই।